আপুনি কল কৰি থকা ব্যক্তিজনে মালচাল বনাই বুলি কি ফোন জনি ৰিসিভ কৰা নাই বে অথনিবা এ হেবু কেলা বাদ দে না তো এটো ভাব কেলা 26000 যদি টিকি গলদেন কিনবা মজা হলদেন বে আমি কেলা ইমানে মিডল ক্লাস মোৰ সাগে হেটো তো সাগে 50% মানে শুদ্ধ হৈছিলে দে মই তো কাগতে কৈ আছিল তো 70% কাৰ কৰিব লাগিব সাগে নহলে নাপাম 70 টু 80% কাৰ নহলে আমি তাত চাপৰি নাপাও মই প্ৰথম পাক কৈ আছিল তো মই পাই নাই কেলা কি নে একদম কথা লাগি আছে হৈ যাব তো হৈ গল চান্সেস আহি থাকিব আমি গ্ৰেপ কৰিব পাৰিব লাগিব তোৰ গলা কি আছে শর্ট ফিল্ম হিট তুই লাইফটা এনেকে চালু হয়ে যাবো মো কথা ভাব মো না কিবা ভিডিও চলছে না ভিউজ আহে আমি তইতো কিবা এটা কৰি আছো এটলিষ্ট হ্যাঁ মো কথা ভাব 2019 পৰা এটা গানো উলিয়াব পৰা নাই তোৰ যে গানটো বেকাৰ আমাৰ লাইফটো এনেকুৱা হ'ল হয়ে বা ছবি আঁকিলো কি বালতো কৰিলো সবকে ফিয়াট লাগে হয় একদম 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 এইটো কথা আমাৰ আৰ্টিষ্টবিলাক সব এনেই বহি আছো বুলি ভাবে নেকি এটলিষ্ট আমি চেষ্টাটো কৰি আছো ন আচলতে কি জানো আমাৰ ইয়াত কালচাৰটোৱে তেনেকুৱা তই লাগিলে যিমান আৰ্টিষ্ট নহয় যিয়ে নহয় তুই চব চৰকাৰী চাকৰি নাই টাঙে নে তোৰ মা দেউতা সন্মান নে তোৰ ওচৰত ছোৱালী নে মানে কেলা তই মানুহে নহয় তই ভিক্ষাৰ এইকেইটা আহিলে দেখোন যিয়ে নকওঁ কেলা আমাক এটা চাকৰি বহুত দৰকাৰ আমি সব মিডল ক্লাছ ফেমিলি হয় লাজ লাগে বে এতিয়াও ঘৰৰ পৰা 10-20 টকা খুজি থাকিব লগা হয় হ'লে ন একেবাৰে হাই ফাই হ'ব লাগে নহ'লে একেবাৰে ল' হ'ব লাগে কিন্তু মাজত বা মিডলত থাকি লাভ নাই এইটো কিন্তু চবৰে ক্ষেত্ৰত চাকৰি টেলেণ্ট চবৰে ক্ষেত্ৰত হ'লে হাই ফাই হ'ব লাগে নহ'লে একেবাৰে ল' হ'ব লাগে আচলতে কি জান আমিতো পঢ়াত বেয়া নাছিলোঁ আমিতো টপাৰছে আছিলোঁ তাৰপিছত কালা এইটো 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 আহি গ'ল বা বুজিছ ব্যৱহাৰ জানিলে চবেই ভাল এ চুপ কেলা তো চুপ চুপ ইয়াত টেনশ্যন কিনা কথা নহ'ব মোবাইল লগা ঠিকে আছিল মোবাইল লগা চব ঠিক আছিল কিন্তু মোবাইলে আমাক কি দিলে ইণ্টাৰনেট বাৰু ঠিক আছে ইণ্টাৰনেটো ঠিক আছে ব্যবহার করব লাগা ইন্টারনেটে আমার কে দিল সোশ্যাল মিডিয়া হয় না আর সোশ্যাল মিডিয়া আমার কে দিল কে দিল সোয়ালি আর বাকি কিনে দেখ না বহুত ভাল পাইছিলোঁ বে ড্ৰাইক চালা চাকৰি নোহোৱাৰ কাৰণে এই থৈ গুচি গ'ল চালা ৱেব চিৰিজতো চেম ডাইলগ শ্বৰ্ট ফিল্মতো একেটা ডাইলগ ৰিয়েল লাইফতো চেম ডাইলগ কেলা কিবা এটা কি কিবা এটা আগবাঢ়িব পাৰে নাই বাৰু অঁ তোৰ কিন্তু এটা কথা আকৌ মজুনে কেলা আকৌ মোক বুজি পাই আকৌ কেলা কোন জানিলো বে কেলা কোনে ইমান ৰাতিপুৱা ফোন কৰি থাকে কেলা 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 বহুত ভাল নালাগে বহুত ভাল লাগে বহুত ভাল লাগে অকাৰটো বনালে বৰ দেখালে বনালে বুলি অকাৰটো বনোৱাৰ পাছত মই তাই কাইলৈ ইংলিছ নচলে অসমত ইংৰাজী নচলে মই কালা অসমীয়াত কওঁ কি বুলি কম কি কম তাক ন তই জানিবি কি কবি ঐ ছোৱালীৰ কথা বেছি হৈছে দেই ইয়াত ছোৱালী কথা বেছি হৈছে ইয়াত
Suali kotha bahut hol. Rati bahut deri hol. Kala. Sa. Jetia logo kata mane na kame filor kotha pata. Abi khekhe. Jetia mal to poisa mal to. Jetia pati bologe apol duta kotha ta. Ho prathom so. No la ditiyo so. Mane? To ki prathom so ditiyo so kono ro jete bujhay nai niki. Nai bujha. প্রথমতে সাগরি তারপর সোয়ালি Tahan main ya udah. Time lagi bukan? Lagi. Khali pocket kuno ya. Pole pole agak terdak. Berduki kali ber? Aji mau terdak ber mau iman busuk puna ganda huna mebi aji. Asa to gansan gak ada ba? Mau tuju?
হেল্লো দাদা, আপোনাৰ ভিডিঅ'টো মই ৰেডি ৰাখিছোঁ। আপুনি ৰিলিজ কেতিয়া কৰিব? 20 জানুৱাৰীত ন?